নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সহাৰি অসম ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'ত আপুনি জানিব যে কেনেকৈ আপুনি KineMaster এপ্লিকেশ্যনৰ ভিতৰত শ্বুটিং, টেক, ইফেক্ট, এনিমেশ্যন ভিডিঅ' বনাবলৈ পাৰিব অতি সহজতে KineMaster এপ্লিকেশ্যনৰ ভিতৰত। হয় বন্ধুসকল, আহক তেন্তে পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ' আমি আৰম্ভ কৰোঁ। হয় বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে। লগ পাম অন্য এটি ভিডিঅ'ত। ধন্যবাদ। জয় অসম।